محمد. فوق السؤال নমস্কাৰ ইউটিউব ফেমিলি, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ নতুন এটি ভিডিঅ'ত। আৰু আজি লাষ্ট ডিচেম্বৰ কাৰণে গোটেই ফেমিলি মেম্বাৰ লগ লাগি পিনে সৰুভাগে পাৰ্টি এটি আয়োজন কৰা হৈছে। আৰু এতিয়া বৰ্তমানটো লুডু খেলি আছোঁ আমি, তাৰপৰা এইটো বইনা, এফালে ভণ্টি, এফালে এইটো ভাইটি, এফালে দাদা, এফালে ভাইটি, এফালে ভণ্টি, তাৰপৰা বাকী মানুহবোৰ আছে, কিবা কিবি বজাৰ কৰিব গৈছে। বাকীখিনি কি কি কৰোঁ সকলোবিলাক আপোনালোকক দেখাই ৰাখিম, চাই থাকিব ভিডিঅ'টো আপোনালোকে। এইকেইটা লুটিয়া লাগে, এইকেইটা জোৱাৰী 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 এইকেইটা তুমি যোৱা নাখেলা নেকি? তুমি ভাল ছোৱালী যোৱা নাখেলা। এহেঁতি তিনি, এইকেইটা জোৱাৰী চাৰিটা, লুডু জোৱাৰী। গাইজ, এতিয়া দাইহঁতে বজাৰ কৰি আহিলে, এইফালে খুৰী, ডাঙৰ খুৰী, তাৰপৰা এইফালে পেহী, সৰু পেহী, সৰু পেহী কেক এটি লৈ আহিছে এটি, এইটো পিছত দেখাম আপোনালোকক ভিডিঅ'ত। এতিয়া বাকী মানুহ যো যাৰ কৰিব লাগিব অলপ পিছত, বাকী মানুহখিনি এইখিনি, এইফালে এজনী মাজু পেহী, তাৰপৰা বাকীবোৰ এইবোৰ খেলি আছে, অঁ এইফালে হাঁহ মাংস লৈ আহিছে নহয়, আৰু কেকবি আছে, আৰু বাকীখিনি আপোনালোকক অলপ পিছত দেখাইছোঁ গোটেইখিনি ভালদৰে। তো গাইজ, এতিয়া ভাইটিৰ লগত আমি খৰি নিবলৈ আহিছোঁ, মানে খৰি কমটি হৈছে জুই জ্বলাবলৈ, জুই জ্বলাবলৈ খৰি কমটি হোৱাৰ কাৰণে এতিয়া খৰি নিবলৈ আহিছোঁ। বেখনকে লৈ যাম, এতিয়া নিজৰ ঘৰতে বাৰু, বেলেগত চুৰ কৰিব যোৱা নাই বাৰু, বেয়া কেনে ভাবিব। তো মাঘ বিহুত খোৱা হ'লে বেলেগ কথা, তেতিয়াবা বেলেগৰ ঘৰত অলপ চুৰ কৰিলোঁ হ'লে বাৰু, এতিয়া জানোৱেই যে, সেইকাৰণে নিজৰ ঘৰৰ পৰাই নিছোঁ। সৰু পেহী, এইফালে ডাঙৰ দাই লাগি আছে কামত, কিবা ক'ব বছৰটো শেষ দিন বুলি? বিশেষ ক'বলগীয়া নাই বাৰু, বছৰটো শেষ 2022 এনেকৈ গুচি গ'ল, কেনেকৈ গুচি গ'ল ক'বই নোৱাৰিলোঁ। আৰু আমি গোটেই পৰিয়ালটো নহয়, কিছুমান দূৰত থকা আমাৰো ঘৰ মানুহ দূৰে দূৰে থকাবিলাক নহ'ল, আৰু যিখিনি সুবিধা হয় আমি লগ লাগিছোঁ আৰু মাংস বনাই আছোঁ। বিশেষকৈ মই মাংস নাখাওঁ, তথাপিতো নাই আৰু মনত বনাই দিছোঁ। আলুটো অলপ ডাঙৰ ডাঙৰ হয়, দায়ৰ মানে প্ৰব্লেমটো হৈছে আৰু, জকিদায় মানে তিনিচুকীয়ালে আহোঁতে তাতে মানে এজন ঘৰৰক্ষীয়া চকীদাৰ দি থৈ আহিছিল, 1000 টকা দি থৈ আহিছিল তেখেতক ঘৰটো ৰখিবৰ কাৰণে। চকীদাৰটো জানিছেই, চাবৰ কাৰণে দিছিলে, আৰু চকীদাৰজনে চুৰ কৰিলে বোলে, আজি এটা মতা হাঁহ চুৰ কৰি মেলি লৈ গ'ল, সেইকাৰণে দুখ লাগিছে। চকীদাৰকে চুৰ মানে সাপকে গাখীৰ খুৱাই থৈ আছে, গমেই পোৱা নাই, সেইকাৰণে ধোৱা পৰিলে, মানে যিজনক চকীদাৰ দি থৈ আহিছিলে তেখেতে চুৰ কৰিলে, মানে এইটো টেনচন হৈ গৈছে এতিয়া, সেইকাৰণে মনটো বেয়া হৈছে তাৰমানে। এনেই হাঁহ মাংস বনি আছে, হ'ব এতিয়া নমাবলৈ। ৰান্ধনি মেকুৰীটো আৰু দাই লগ লাগি বনাই আছে দুটাই।
নকলে হ'ব হ'ব নে يا مرحبا يا مرحبا يا مرحبا يا مرحبا يا مرحبا يا مرحبا يا انا لا اقول لك يا ولد guys اتيا امار بات ريدي هول اتيا دوستا بزيلا تو خايلو بات خاي بني 12 টা বজাত কেক কাটিব লাগিব সকলো বিলা আপোনালোক দখা থাকি অকমান পিছত আপোনালোক হেকিনি দেখিব পাব এতিয়া সবে বহিলে খাই আছে তো মো খাম এতিয়া নি ফলে দাই আছে ফলে পেহি আছে ফলে ভন্তি তারপর ফলে জুই আগত বহি বিনা খাই আছে ফলে মা এখানে মাংসখিনি অলপ পিছত খাব লাগিব লাগি মাংস তারপর এতিয়া ভাতটো খাইলো তারপর আপোনালোক অকমান পিছত লগ পাই আছো কুকুগিরা আহি গল সামলে তো নাচ مانا لاستون ناسين مانا لاستون ناسين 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 لاستون لا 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 لا
مرينا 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 guys এতিয়া মানে বছৰটো হেক দিন বুলি অলমান ফুটি গৈছো গুটেই ফেমিলি লগ লাগি মানে অলমান নাচি দিছো জীৱনৰ ফার্স্ট টাইম নাচিছো আগতে নচা নাই গিতে বিহু পাঁচনৰ তেনেকে নাচি পা নাই আজি অলমান চেঞ্জ হ'ব বুলি ভাবিছো নতুন বছৰ আহি আছে তো পুৰণা সকলো দুখ পাহৰি নতুন বছৰত ভালদৰে ফুটিকে যাবলৈ অলমান ফুটি কৰিম ফেমিলি লগতে ফুটি কৰিম নাচিম অলমান তো কি কি কৰো চাই থাকো আপোনালোকে অলমান তা মানে নাচিব নাজানো তেনেকে এনে ফার্স্ট টাইম নাচিম আৰু ٢٠٢٩ আজি ২০২৩ৰ আজি প্ৰথম দিনটো আৰম্ভ হৈছে ষ্টাৰ্ট হৈছে আৰু আজি আমি কামনা কৰিছো সকলো দেশবাসীকে নতুন বছৰ শুভেচ্ছা জনাইছো আৰু সকলোৰে মনৰ ইচ্ছা যি আছিল আশা আকাংক্ষা পূৰ্ণ হওক বেমাৰ আজাৰ নোহোৱাকৈ কুচুট কপট নোহোৱাকৈ মিলা প্ৰীতিৰে বান্ধোনেৰে আমি আগবাঢ়ি যাব লাগে আৰু প্ৰত্যেকটো মুহূৰ্ত সুখৰ হওক সকলোৱে যেন নতুন বছৰটো উন্নতি হওক যি মনৰ আশা আছে পূৰ্ণ হওক সকলোৱে ছাকচেছ হওক আজি জানুৱাৰী প্ৰথম দিনৰ ষ্টাৰ্ট হৈছে আৰু আজি আমি বছৰৰ আহিবলগীয়া দিনবিলাক শুভ হ'বৰ কাৰণে আমি এটা কেক কাটিম আজি কেক কটা হ'ব আমি সবে কাটিম আৰু সবে কাটিম একেলগতে সকলোৱে যাৰ দিনবোৰ ভাললৈ আহক কাও একো বেয়া দিন আহিব লাগে আহিবলগীয়া দিনবোৰ সকলোৰে বাবে সুখৰ আৰু মধুময় হৈ পৰক তাৰে আশাৰে হেপী নিউ ইয়েৰ نيبال مزانا كيلا كابلة ينينون داي كابلة ينينون داي كابلة ينينون داي كابلة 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 খাম খাম
بلاك دي سي بادي Thank you.
জয় অসম রঙা পানী জিন্দাবাদ।